খিলঞ্জী অসমীয়া জনসমাজৰ ৰাজনৈতিক দিশত অংশীদাৰৰ সম্পৰ্কত শাসন প্ৰণালীত ৰাজনৈতিক বিষয়টোৰ অংশীদাৰিত্ব সম্পৰ্কত আমি বিগত বাৰটা বছৰে তেখেতসকলৰ সৈতে এই অংশীদাৰিত্বৰ বিষয়টো সম্পৰ্কত চলি থকা আলোচনাত বহু বাদ বিবাদৰ শেষত বহু বাদ বিবাদৰ শেষত আমি এই অংশীদাৰিত্ব প্ৰতিনিধিৰ জনপ্ৰতিনিধিৰ অংশী অংশীদাৰিত্বটোৰ বিষয় বিষয়ৰ ওপৰত সুনিশ্চিত হোৱাই নহয় তেখেতসকলে গেৰাণ্টি দিছে আৰু সেই ভিত্তিত আমি সন্মত হৈছিলোঁ তেখেতসকলৰ প্ৰতিশ্ৰুতি আৰু যিটো ব্যৱস্থা আমাৰ মাজত আলোচনা হৈছিল সেইটোত আমি সন্মত হৈছিলোঁ ইয়াৰ পাছতো যিবিলাক দিশ বাট পৰি ৰ'ল উন্নয়নৰ ক্ষেত্ৰত এই বাদ পৰি ৰোৱা দিশবিলাকত ক্ষেত্ৰবিলাকত সম্পূৰ্ণৰূপে যিমান পাৰি বহুত আমি বিচৰাতকৈয়ে বেছি উন্নয়নৰ প্ৰতিশ্ৰুতি নহয় বহুতে এইটো বৰ তাচিলভাৱে কৈ আহিছে এইটো মানে প্ৰজেক্ট পেকেজ বুলি কিন্তু এই দিশবিলাকৰ সম্পৰ্কত আমি সুদীৰ্ঘ বছৰ আলোচনাৰ পাছত আমি বিচৰাতকৈ বহু বেছিকৈ তেখেতসকলে এইটো দিশত প্ৰতিশ্ৰুতি আগবঢ়াইছে আৰু সন্মতি প্ৰদান কৰিছে এই সন্মতিৰ কাৰণত আমি সংযুক্ত মুক্তি বাহিনী অসমে বিশেষভাৱে এইকেইটা দিশৰ সম্পৰ্কত সন্মত হোৱাত আমি এই চুক্তিত স্বাক্ষৰ কৰিবলৈ সন্মত হ'লোঁ শিলঞ্জীয়া অসমীয়া জনসমাজৰ ৰাজনৈতিক দিশত অংশীদাৰৰ সম্পৰ্কত শাসন প্ৰণালীত ৰাজনৈতিক বিষয়টোৰ অংশীদাৰিত্বৰ সম্পৰ্কত আমি বিগত বাৰটা বছৰে তেখেতসকলৰ সৈতে এই অংশীদাৰিত্বৰ বিষয়টো সম্পৰ্কত চলি থকা আলোচনাত বহু বাদ বিবাদৰ শেষত বহু বাদ বিবাদৰ শেষত আমি এই অংশীদাৰিত্ব প্ৰতিনিধিৰ জনপ্ৰতিনিধিৰ অংশী অংশীদাৰিত্বটোৰ বিষয় বিষয়ৰ ওপৰত সুনিশ্চিত হোৱাই নহয় তেখেতসকলে গেৰাণ্টি দিছে আৰু সেই ভিত্তিত আমি সন্মত হৈছিলোঁ তেখেতসকলৰ প্ৰতিশ্ৰুতি আৰু যিটো ব্যৱস্থা আমাৰ মাজত আলোচনা হৈছিল সেইটোত আমি সন্মত হৈছিলোঁ ইয়াৰ পাছতো যিবিলাক দিশ বাট পৰি ৰ'ল উন্নয়নৰ ক্ষেত্ৰত এই বাদ পৰি ৰোৱা দিশবিলাকত ক্ষেত্ৰবিলাকত সম্পূৰ্ণৰূপে যিমান পাৰি বহুত আমি বিচৰাতকৈ বেছি উন্নয়নৰ প্ৰতিশ্ৰুতি নহয় বহুতে এইটো বৰ তাচিলভাৱে কৈ আহিছে এইটো মানে প্ৰজেক্ট পেকেজ বুলি কিন্তু এই দিশবিলাকৰ সম্পৰ্কত আমি সুদীৰ্ঘ বছৰ আলোচনাৰ পাছত আমি বিচৰাতকৈ বহু বেছিকৈ তেখেতসকলে এইটো দিশত প্ৰতিশ্ৰুতি আগবঢ়াইছে আৰু সন্মতি প্ৰদান কৰিছে এই সন্মতিৰ কাৰণত আমি সংযুক্ত মুক্তি বাহিনী অসমে বিশেষভাৱে এইকেইটা দিশৰ সম্পৰ্কত সন্মত হোৱাত আমি এই চুক্তিত স্বাক্ষৰ কৰিবলৈ সন্মত হ'লোঁ